নমস্কাৰ মই জয়শ্ৰী আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টি হৈছে চিকেন ফ্ৰাইড ৰাইচৰ ৰেচিপি আহকচোন চাওঁ মই কেনেদৰে বনাওঁ প্ৰথমতে চিকেনখিনি সৰু সৰুকৈ মিহিকৈ কাটি লৈছোঁ আৰু এতিয়া তাত মই কৰ্ণফ্ল'ৰ দি দিছোঁ এতিয়া দি দিছোঁ অকণমান চয়া চচ অকণমান জালুক গুড়ি কৰি দিছোঁ এতিয়া আটাইখিনি বস্তু ভালদৰে হাতেৰে সানি ল'ম সানি পেলাই অলপমান সময় থৈ দিম যাতে ভালদৰে বস্তুখিনি মিহলি হৈ যায় এতিয়া মই এখন ফ্ৰাইং পেন লৈছোঁ আৰু তাত তেল গৰম হ'বলৈ দি দিছোঁ তেলখিনি যাতে ভালকৈ স্প্ৰেড হৈ যায় তাৰ বাবে মই পেনখন অকণমান লৰাই দিছোঁ এয়া কণীটো বহাই দিলোঁ এয়া চাওক আমাৰ কণী ভজা হৈ গ'ল আৰু এতিয়া মই একেখন পেনতে আগতে মেৰিনেট কৰি থোৱা মাংসকে পিচ ভাজিবৰ বাবে বহাই দিছোঁ মাংসখিনি প্ৰায় 5-10 মিনিট সময় ভালদৰে ভাজিলে হৈ যাব যিহেতু ইয়াত সাৰ নাই অকণমান সময়ৰ বাবে ঢাকন দি দিছোঁ এয়া চাওক আমাৰ মাংসখিনি ভজা হৈ গৈছে আৰু এতিয়া মই একেখন পেনতে অকণমান তেল দি লৈছোঁ আৰু এতিয়া মই পিঁয়াজ জলকীয়াখিনি ভাজিবৰ বাবে বহাই দিছোঁ পিঁয়াজ আৰু জলকীয়াখিনি অকণমান ৰঙচুৱা পৰালৈ ভাজিম এতিয়া আগতে মিহিকৈ কাটি থোৱা গাজৰ আৰু বীন আৰু বন্ধাকবিখিনি ইয়াতে যোগ কৰি দিম এতিয়া আটাইখিনি বস্তু ভালদৰে মিহলি কৰি অলপ সময় ভাজি ল'ম বহুত বেছি সময় ভাজিব নালাগে বহুত বেছি দেৰি ভাজিলে অভাৰ কুক হৈ যাব অকণমান সময় ঢাকন দি সিজিব দিছোঁ আৰু এতিয়া মই বুটখিনি যোগ কৰি দিছোঁ আৰু এতিয়া আগতে বনাই থোৱা ভাতখিনি যোগ কৰি দিছোঁ এতিয়া আটাইখিনি বস্তু ভালদৰে মিহলি কৰি দিছোঁ মিহলি কৰি 5-10 মিনিট সময় ভালদৰে ভাজি ল'ম এতিয়া ইয়াত মই দি দিছোঁ অকণমান চয়া চচ আটাইখিনি বস্তু ভালদৰে মিহলি কৰি আৰু কিছু সময় ভালদৰে ভাজি লৈছোঁ এতিয়া ভাজি থোৱা মাংসখিনি যোগ কৰি দিছোঁ আগতে ভাজি থোৱা কণীটো যোগ কৰি দিছোঁ আৰু এতিয়া আটাইখিনি বস্তু ভালদৰে মিহলি কৰি কিছু দেৰিলৈকে ভাজি ল'ম আমাৰ চিকেন ফ্ৰাইড ৰাইচ অলমষ্ট ৰেডি হৈ গৈছে আৰু এতিয়া লাষ্টত মই অকণমান ধনিয়া দি দিছোঁ আমাৰ ফ্ৰাইড ৰাইচ খাবৰ বাবে ৰেডি হৈ গৈছে